হয় বন্ধুসকল আপোনালোকক আমাৰ আছাম এক্সোৱাইজেট চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ পলিটেকনিক এমিচন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ পলিটেকনিকত নামভৰ্তি চলি আছে বন্ধুসকল অৰ্থা মেট্ৰিক পাছ মেট্ৰিক পাছ কৰিলে আপোনালোকে ইয়াৰ কাৰণে এপ্লাই কৰিব পাৰিব ট'টেল চিট আছে চাৰি হাজাৰ চাৰিশ পঁচিছটা অনলাইন মাধ্যমেৰে আপোনালোকে এপ্লাই কৰিব পাৰিব তিনি বছৰ ডিপ্ল'মাৰ ক'ৰ্চ হয় বন্ধুসকল আপোনালোকে জানে পলিটেকনিকৰ কোৰ্চৰ বিষয়ে ভিডিঅ'টো শেষলৈকে চাই থাকিব আমি সকলোখিনি কথা আলোচনা কৰিম এপ্লাই প্ৰচেছ ইজ লিমিট লাষ্ট ডেট কেতিয়ালৈকে আছে কেতিয়ালৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব আমি সকলোখিনি ভিডিঅ'টোত আলোচনা কৰিম ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব পলিটেকনিক এডমিশ্যন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ডাইৰেক্টৰেট অফ টেকনিকেল এডুকেশ্যন ডি টি ই চমুকৈ আম হে হেজ ৰিলিজ দ্য অফিচিয়েল নটিফিকেশ্যন অফ পলিটেকনিক এডমিশ্যন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ইনটেণ্ডিং এণ্ড ইলিজিবল কেণ্ডিডেটছ মে এপ্লাই অনলাইন হেয়াৰ ফৰ এডমিশ্যন ইন টু ডিপ্ল'মা কৰ্চ কৰ্চেছ ইন দ্য ফ্ল'য়িং ষ্টেট গভৰ্ণমেণ্ট পলিটেকনিকছ অফ আছাম ফ'ৰ দ্য চেচন থাউজেণ্ড টুৱেণ্টি ফ'ৰ টু থাউজেণ্ড টুৱেণ্টি ফাইভ দেখিছে আপোনালোকে নম্বৰ অফ চিটছ ইন ষ্টেট গভৰ্ণমেণ্ট পলিটেকনিকছ আৰ ফ'ৰ থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড টুৱেণ্টি ফাইভটা চিটছ আছে টুৱেণ্টি টু নাম্বাৰ অফ আই টি এমছ অফ ডিফাৰণ্ট ডিপ্ল'মা প্ৰগ্ৰেমছ ৰিলেটেড আৰ্দি গোল আছাম আই টি আই এডমিছন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ পলিটেকনিক এডমিছন টেষ্ট ডিটেইলছ নেম অফ কৰ্চ থ্ৰী ইয়াৰ ডিপ্ল'মা কৰ্চ একাডেমিক চেচন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টু থাউজেণ্ড টুৱেণ্টি ফাইভ নেম অফ অৰ্গেনাইজেশ্যন ডাইৰেক্টৰেট অফ টেকনিকেল এডুকেশ্যন আছাম নাম্বাৰ অফ ইষ্টেট গভৰ্ণমেণ্ট পলিটেকনিছ টুৱেণ্টি ছিক্স নম্বৰ অফ আই টি এমছ নাম্বাৰ অফ ডিপ্ল'মা প্ৰগ্ৰেমছ টুৱেণ্টি টু নাম্বাৰ অফ আইটেমছ ট'টেল নাম্বাৰ অফ চিটছ মইতো কৈছোঁ চাৰি হাজাৰ চাৰিশ পঁচিছটা চিটছ আছে সেইকাৰণে হেল্পলাইন নম্বৰো দিয়া হৈছে আপোনালোকে কল কৰি বা ইমেইল কৰি সুধিব পাৰে কিবা কনফিউজ হৈ থাকিলে বা জানিবলগীয়া হ'লে অফিচিয়েল ৱেবছাইটো দিয়া হৈছে আপোনালোকে ভিজিট কৰি সকলোখিনি চেক কৰিব পাৰে এজ পাৰ দ্য অফিচিয়েল নটিফিকেশ্যন দেয়াৰ উইল বি ন' পলিটেকনিক এডমিশ্যন টেষ্ট পি এ টি ফ্ৰম দ্য ছেচন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভ হাণ্ডাৰ্ড এডমিশ্যন ইন টু দ্যা ভেৰিয়াছ পলিটেকনিক কৰ্ছেছ আণ্ডাৰ দ্যা ডাইৰেক্টৰেট অফ টেকনিকেল এডুকেশ্যন ডি টি আছাম উইল বি বেছ অন মাৰ্কছ অবটেইন ইন দা এইচ এছ এল চি একজাম উইথ মেথেমেটিক্স এণ্ড চাইন্স এছ কম্পালচৰি ছাবজেক্ট মোৰ ডিটেইলছ ইচ চি সেইকাৰণে এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচৰা হৈছে মেট্ৰিক পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব এই কৰ্চকেইটাৰ কাৰণে কিন্তু লগত মেথেমেটিক্স আৰু চাইন্স ছাবজেক্টটো কম্পালচৰি থাকিবই লাগিব ইলিজিবিলিটি ক্ৰাইটেৰিয়া অফ আছাম পলিটেকনিক এডমিশ্যন ইলিজিবিলিটি ক্ৰাইটেৰিয়া অনুসাৰে প্ৰেছিডেন্শ্বিপ কেণ্ডিডেট মাজ বি এন ইণ্ডিয়ান চিটিজেন এণ্ড পাৰমানেণ্ট ৰেচিডেণ্ট অফ আছাম ভাৰতীয় নাগৰিক হ'ব লাগিব আৰু পাৰমানেণ্ট অথাৰৰ অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব পাৰ্মানেণ্ট ৰেচিডেন্স চাৰ্টিফিকেট পি আৰ চিখনো থাকিব লাগিব প্ৰডিউচ এট দ্য টাইম অফ কাউঞ্চিলিং হি ইজ চি মে বি এলাউড টু টেক ভি চি এন এল এডমিশ্যন অ'ন প্ৰডাকশ্যন অফ পি আৰ চি এপ্লিকেশ্যন ৰিচিভ এণ্ড চাবমিশ্যন অফ আণ্ডাৰ টেকিং ৰিগাৰ্ডিং ছাবমিশ্যন অফ ফাইনেল পি আৰ চি উইথ ইন ছিক্সটি ডেইজ যদি আপোনালোকৰ পি আৰ চিখন নাই এপ্লাই কৰিব দিছে তাৰ কাৰণে আপোনালোকে ৰিচিপ্টটো দিলেও হ'ব কিন্তু ষাঠি দিনৰ ভিতৰত অৰ্থাৎ দুমাহৰ ভিতৰত পি আৰ চিখন ছাবমিট কৰিব লাগিব ইফ দ্য কেণ্ডিডেট ফেইলছ টু ছাবমিট দ্য পি আৰ চি উইথ ষ্টিপুলেটেড টাইম ইজ হাৰ চিট উইল বি কেনচেল যদি সেই টাইমটোত ছাবমিট কৰিব নোৱাৰে তেন্তে কেনচেল কৰি দিয়া হ'ব এডুকেচন কোৱালিফিকেশ্যন মই কৈছোৱেই মেট্ৰিক পাছ বিচৰা হৈছে ছিংগল চিটিং ই উইথ মেথেমেটিক্স এণ্ড চাইন্সেছ কম্পালচৰি ছাবজেক্ট কেণ্ডিডেট অলছ' মাছ হেভ পাছ ইন ভিজুৱেলি ইন ব'থ থিয়ৰী এণ্ড প্ৰেক্টিকেল একজামিনেশ্যন ইন মেথেমেটিক্স এণ্ড চাইন্স মই কৈছোৱেই মেথেমেটিক্স এণ্ড চেঞ্চ ছাইন্স ছাবজেক্টটো অৰ্থাৎ অংকৰ বিজ্ঞান থাকিবই লাগিব সেইটো আৰু ক্লাছ টেনত থাকেই সেইটো বন্ধু অকল মেট্ৰিক পাছ কৰাৰ সময়ত ৰিকৰ্ড মিনিমাম এভাৰেজ পাৰ্চেণ্টেজ ইন মেথেমেটিক্স এণ্ড চাইন্স ইজ এছ মেন শ্ব' বিল' সব কি পার্সেন্টেজ থাকলে মেথস আর সাইন্স আপনাদের এডমিশনটা লোক পড়ে অনলাইন করব পি জেনারেলের কারণে ফোর্টি পার্সেন্ট থাকলেও হো ও বি সি এম ও বি সিরে ফর্টি পার্সেন্ট এস সি এস টি কেন্ডিডেটর কারণে থার্টি ফাইভ আর থার্টি থ্রি পার্সেন্টেজ মেথস আর সাইন্স সাবজেক্ট থাকলে এপ্লাই করব এজ লিমিট বিচরা আনরিজার্ভ এড ও বি সি এম ও বি সির কারণে বিশ বছরপা সিক্স মান্থ বিশ বছর ছমা হলে আপনাদের এপ্লাই করবেন এস সি এস টি তেইশ বছর ছম আর পি ডব্লিউ ডি কেন্ডিডেটে পঁচিশ বছর ছমা হলে আপনাদের এপ্লাই করবে এপ্লিকেশ্যন ফিজ অফ পলিটেকনিক এডমিশ্যন এপ্লিকেশ্যন ফিজ দ্য এপ্লিকেন এপ্লিকেশ্যন ফিজ অফ আছাম পলিটেকনিক এডমিশ্যন ইজ ৰেচ থ্ৰী হাণ্ড্ৰেড প্লাছ বেংক চাৰ্জ এছ এপ্লিকেবল ইয়াৰ কাৰণে আপোনালোকে তিনিশ টকা এটা পে' কৰিব লাগিব পে'মেণ্ট মোড অনলাইন মাধ্যমেৰে আপোনালোকে পে'মেণ্টো কৰিব পাৰিব অফলাইন থ্ৰু কেছ ডিপজিট ফ্ৰম ষ্টেট বেংক কালেক্ট ইন ফাইনেল ষ্টেপ অফ অনলাইন এপ্লিকেশ্যন অফলাইনৰ অনলাইন দুয়োটা মাধ্যমেৰে আপোনালোকে পে'মেণ্টটো কৰিব পাৰিব হাউ টু এপ্লাই পলিটেকনিক এডমিশ্যন এপ্লাই কেনেকৈ কৰিব মই যিহেতু কৈছোঁ অনলাইন মাধ্যমেৰে আপোনালোকে এপ্লাই কৰিব পাৰিব ষ্টাৰ্টিং ডেটটো হ'ল ফাৰ্ষ্ট জুন দুহেজাৰ চৌবিছ লাষ্ট ডেট হ'ল পোন্ধৰ জুন অৰ্থাৎ পোন্ধৰ দিন সময় আছে যিহেতু কালি এক তাৰিখ হৈ গ'ল আজি দুই তাৰিখ আপোনালোকে অতি সোনকালে যিসকল ইণ্টাৰেষ্ট হয় এপ্লিকে এপ্লাই কৰি দিয়ক অতি সোনকালে যিহেতু অনলাইন মাধ্যমেৰেও পাৰিব এপ্লাই কৰিবলৈ ইয়াৰ কাৰণে এপ্লাই কৰিবলৈ হ'লে মই আপোনালোকৰ ডিছক্ৰিপশ্যনত লিংকটো দি থওঁ আপোনালোকক অনলাইন এপ্লাই কৰা লিংকটো ভিডিঅ' ডিছক্ৰিপশ্যন ভিজিট কৰিব তাত লিংকটো থাকিব অফিচিয়েল নটিফিকেশ্যন ইম্পৰ্টেন্স ব'ৰ্চাৰ্চ অফিচিয়েল ৱেবছাইট আপোনালোকে সকলোখিনি ভিজিট কৰিব ডিছক্ৰিপশ্যনত উপলব্ধ থাকিব এপ্পাই কৰাৰ আগত এবাৰ চাই ল'ব ভালকৈ সকলোখিনি পঢ়ি ল'ব যিসকল ইণ্টাৰেষ্ট হয় পোন্ধৰ তাৰিখৰ আগতে অতি সোনকালে এপ্লাই কৰি দিয়ক যিহেতু পোন্ধৰ জুন লাষ্ট ডেট আছে সেই বন্ধুসকল ভিডিঅ'টো আজি ইমানেই আছিলে যদি চাই ভাল পেলাই লাইক কৰিব ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে সকলো ষ্টুডেণ্টে গম পায় সকলো ষ্টুডেণ্টৰ কাৰণে যাতে সুবিধা হয় ভিডিঅ'টো শ্বেয়াৰ কৰিব ভিডিঅ'টো লাইক কৰিব কিবা সুধিবলগীয়া থাকিলে নিশ্চয় কমেণ্ট কৰিব আৰু এনেকুৱা ধৰণৰ আপডেটবোৰ পাই থাকিবলৈ প্ৰতিদিনে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ